নমস্কাৰ আজি আমি ভাৰ্বেল নাউনৰ বিষয়ে ক'বলৈ ওলাইছোঁ VERBAL ভাৰ্বেল নাউন ভাৰ্বেল নাউনক জিৰাণ্ডৰ দৰে ভাৰ্বৰ পাছত ING যোগ কৰি গঠন কৰা হয় মানে ভাৰ্ব যোগ ING ভাৰ্বৰ পাছত ING যোগ কৰি কৰা হয় যেনেকৈ জিৰাণ্ড ভাৰ্বৰ পাছত ING যোগ কৰি কৰা হয় যেনে সিং সিঙিং ৰিড ৰিডিং কাম কামিং তেনেধৰণৰ ING যোগ কৰি মানে ভাৰ্বেল নাউন গঠন কৰা হয় কিন্তু ভাৰ্বেল নাউন আৰু জিৰাণ্ডৰ মাজত পাৰ্থক্য আছে কি জিৰাণ্ডে যিহেতু নাউনৰ দৰে কাম কৰে কিন্তু তাৰ আগত যিটো জিৰাণ্ড গঠন হয় তাৰ আগত আৰ্টিকল নবহে কিন্তু ভাৰ্বেল নাউন যিটো গঠন হয় সেই ভাৰ্বেল নাউনটো ইউজ কৰোঁতে ভাৰ্বেল নাউনৰ আগত TH দা আৰ্টিকলটো বহে আৰ্টিকলটো ইউজ কৰা হয় আগত আৰু পিছত প্ৰিপজিশ্যন সাধাৰণতে প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয় প্ৰিপজিশ্যন ব্যৱহাৰ হয় মানে ভাৰ্বেল নাউনৰ আগত দা বহে আৰ্টিকল আৰু পিছত প্ৰিপজিশ্যন সাধাৰণতে বহে যদিও বেলেগ প্ৰিপজিশ্যনো বহিব পাৰে কিন্তু সাধাৰণতে বহে আগত দা বহে আৰু পিছত বহে কিন্তু জিৰাণ্ডৰ আগত এই দা আৰ্টিকল বা প্ৰিপজিশ্যন কোনো ধৰণৰ ব্যৱহাৰ নহয় আমি আগতে পাইছোঁ ৰিডিং ইজ গুড ফৰ নলেজ ঠিক এনেধৰণৰ আছিল জিৰাণ্ড আৰু কিন্তু ভাৰ্বেল নাউনৰ আগত আমাৰ যিটো দা আৰু প্ৰিপজিশ্যন বহে উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ দা ছিঙিং of this girl is sweet. The singing of this girl is sweet. এইটো আমাৰ কি এই সিঙৰ পাছত ING যোগ কৰি আমাৰ ভাৰ্বেল নাউনটো গঠন কৰা হৈছে আৰু ইয়াৰ আগত দা আৰ্টিকলটো ব্যৱহাৰ হৈছে আৰু তাৰ পাছত প্ৰিপজিশ্যনটো ব্যৱহাৰ হৈছে দা ছিঙিং অফ দিছ গাৰ্ল এই ছোৱালীজনীৰ ইজ চুইট মানে মোহনীয় ঠিক এনেধৰণে ভাৰ্বেল নাউন ব্যৱহাৰ কৰা হয় যদিও একে ভাৰ্বৰ পাছত ING যোগ কৰি গঠন কৰা হয় তথাপিও ইয়াৰ পাৰ্থক্যটো হৈছে কি মানে জিৰাণ্ডৰ আগত দা বা ব্যৱহাৰ নহয় কিন্তু ভাৰ্বেল নাউনৰ আগত দা আৰু পাছত প্ৰিপজিশ্যন ব্যৱহাৰ হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট দিবলৈ অনুৰোধ জনালোঁ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈও মই ৰিকুৱেষ্ট কৰিলোঁ আজি আমি আলোচনা কৰিলোঁ ভাৰ্বেল নাউন সাধাৰণতে ভাৰ্বৰ পাছত ING যোগ কৰি গঠন কৰা হয় ভাৰ্বেল নাউন আৰু কিন্তু যদিও জিৰাণ্ড ভাৰ্বৰ পাছত ING যোগ কৰা হয় পাৰ্থক্যটো কি জিৰাণ্ডৰ পাছত বা আগত আৰ্টিকল নবহে বা পিছত প্ৰিপজিশ্যন ব্যৱহাৰ নহয় কিন্তু ভাৰ্বেল নাউনৰ আগত মানে আগত আৰু পিছত আগত আৰ্টিকল পাছত প্ৰিপজিশ্যন ব্যৱহাৰ হয় reading of books is good for knowledge ঠিক এনেধৰণৰ নলেজ এই ৰিডিং এইটো ভাৰ্বেল নাউন গঠন হ'ল ING যোগ কৰি ৰিড ভাৰ্বৰ পাছত আৰু আমাৰ এনেকৈ দি গৈছোঁ আৰ্টিকল আৰু পাছত প্ৰিপজিশ্যন ব্যৱহাৰ হয় আজিলৈ এইখিনিয়ে